কৃষকৰ মাজত হাহাকাৰ নাপায় উৎপাদিত সামগ্ৰীৰ দাম পানীৰ দৰত বিক্ৰী কৰিবলগীয়া হৈছে শাক পাচলি এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে ৰাজ্যৰ কৃষকে এনেদৰেই লহপহীয়াকৈ বাঢ়িছে শাক পাচলিৰ খেতি বাক্সাৰ বিজলীত কৰা শাক পাচলিৰ খেতিৰ দৃশ্য এয়া লাখ লাখ টকা খৰচ কৰি কৃষকে কৰিছে খেতি কিন্তু নাপায় উচিত মূল্য মূল্য নাপাই দিগবিধিক হেৰুৱাইছে কৃষকে এতিয়া খেতি কৰি মানে বিপদত পৰাহেনে হৈছোঁ এইবাৰ মানে বন্ধাকবি আছিল ব্ৰকলি আছিল বেঙেনাও আছিল ওলকবিও আছিল ইফালে বিলাহীও আছিল বজাৰটো এইবাৰ একদম মানে এইবাৰৰ দৰে মানে বেয়া হোৱাই নাই কোনো বছৰে আজি দহ পোন্ধৰ বছৰমান খেতি কৰিলোঁ মানে কি এইবাৰত মানে মূল্যটো একদম কম বজাৰত নিলেও মানে বিক্ৰিয়ে নহয় এতিয়া মানে একদম বিপদত পৰিছোঁ এতিয়া গৰুক খুৱাব লগা অৱস্থা হৈছে মানে বন্ধাকবিয়ে হওক ওলকবিয়ে হওক বেঙেনাই হওক এইবিলাক গোটেইবিলাক মানে কি একদম বজাৰত চাহিদাই নাই একেবাৰে কম ফুটত বা ধাৰৰ পৰা ঋণ লৈ কিনে খেতি কৰিছিল মানে এতিয়া মাটিৰ কিছুমান ঠিকা দিব পৰা নাই মূল্যই নাই বস্তুবিলাক বৰষুণ হৈছে লগতে যিবিলাকক আনে হাজিৰা কামলা সেইবিলাকক পইচা দিব নোৱাৰা অৱস্থা হৈছে উৎপাদনস্থলীত নাই সামগ্ৰীৰ দাম উচ্চ মূল্যৰ পৰা বঞ্চিত প্ৰকৃত কৃষক কিন্তু মধ্যভোগীর দপদপনিত বজার আহি পালে দাম বৃদ্ধি হয় শাকপাচলির এতিয়া শুনক উৎপাদনস্থলীত কি দামত শাক পাচলি বিক্রি করবল হয় কৃষকে বর্তমান তো নিলে মানে তিন টাকার পর চারি টাকা আইএস পাঁচ টাকা বিক্রি হয় বর্তমান বরপেটা রোড বিলাহী আর বন্ধাকপি তিন টাকা চারি টাকা এনেকা হয় বিক্রি কিন্তু মানে কি এটা আমি হাজিরা উঠাব লাগা হয় কিন্তু আমার মানে কি খৰচাবিলাকে নুঠে মানে কি একদম লজত পৰি আছোঁ আৰু এতিয়া মানে বন্ধাকবিয়ে প্ৰায় এতিয়া কটাই হোৱা নাই মানে দুই তিনি বিঘামান বন্ধাকবি আছে আৰু ব্ৰোকলিও আছে মোটামুটি আধা বিঘামান আছে ব্ৰুকলি বেঙেনাটো আৰু বাদেই দিলোঁ আজি দহ পোন্ধৰ দিনমান হ'ল ভলা বেঙেনাটোতো আজি মানে বজাৰ নায়েই দুই টকা তিনি টকা বজাৰত নিলোঁ সুধিয়ে নাচে মানে এনেকুৱা অৱস্থা হৈছে আৰু বিলাহীটো তিনি টকা চাৰি টকা হায়েষ্টীটোৱে এতিয়া এইসকল কৃষকৰ পানীত হ্ৰাস নচৰা অৱস্থা কপালৰ ঘাম মাটিত পেলাই বহু টকা খৰচ কৰি কৰা বন্ধাকবি ফুলকবি বিলাহী বেঙেনা ওলকবি এতিয়া খোৱাবলগীয়া হৈছে গৰু ছাগলীক উৎপাদনস্থলীত মূল্য নাই শাক পাচলিৰ কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰত শাক পাচলিৰ অত্যাধিক দামে এতিয়াও জৰা কলা খুৱাই আছে সৰ্বসাধাৰণক पड़ा जाहिर रिपोर्ट अन्नपूर्णा का घी देश के हर एक खाने को लजीज बनाता है।